হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো মই আজি মোৰ ফাৰ্ষ্ট ব্লগটো ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ আৰু আহিছোঁ ৰুদ্ৰপদলৈ। তো ৰুদ্ৰপদৰ পৰাই ফাৰ্ষ্ট ব্লগটো ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ যিহেতু এটা প্ৰসিদ্ধ জেগা। তো ব'লক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। তো ব্লগটো বহুত দিনৰ পৰা ষ্টাৰ্ট কৰিম বুলি ভাবি আছিলোঁ, কিন্তু আজি সময় পালোঁ তো আহি গ'লোঁ। তো আমি ভিডিঅ'টো ভালকৈ ষ্টাৰ্ট কৰোঁ এতিয়া। ব'লক তেতিয়াহ'লে লেটছ গ' ৰুদ্ৰপদলৈ যাবলৈ আমি লুইতপাৰৰ ফালে সোমাই যাব লাগিব। তো আমি এতিয়া সোমাই আহিছোঁ, ব'লকচোন আমি গৈ থাকোঁ ভিডিঅ'টোৰ জৰিয়তে আগলৈ। আৰু বিশেষকৈ ৰুদ্ৰপদ জেগাটো এতিয়া বহুতখিনিয়েই প্ৰসিদ্ধ হৈ গৈছে যিহেতু নীলিম মহন্ত দাদাহঁতৰ লগতে আৰু বহুত আৰ্টিষ্ট আহি পেলাই যেনেকুৱা পেইণ্টিং কৰি গ'লহি। তো সেইখিনি চাবলৈকে বহুত মানুহ এতিয়া তালৈ অহা যোৱা কৰি আছে। তো আপোনালোকেও য'তে থাকে এইটো জেগালৈ এবাৰ নিশ্চয় আহিব, বহুত ভাল পাব। যিহেতু আমাৰ শিৱ বাবাৰ জেগা হয় ন, তো সকলোৱে ভাল লাগিব। তো ব'লক আমি এতিয়া ৰাস্তাতে পগলা বাবা শিৱ মন্দিৰটো পাইছোঁ, এইটো ৰাস্তাতে থাকে। তো এই জেগাটো বহুত ধুনীয়া লাগে। তো ব'লক আমি আগলৈ গৈ থাকোঁ যিহেতু আমি পাবৰ হৈছে আৰু লাহে লাহে। জেগাটো ধৰিব পাৰিছে যিহেতু কিমান ভাল, আপোনালোকে নিশ্চয় আহিব। আৰু মই ভিডিঅ'টোত ভইচ অভাৰ দি থাকিবলগীয়া হৈছে কাৰণ মানে ফাৰ্ষ্ট টাইম মই ব্লগিং কৰিছোঁ যিহেতু হাতত মোবাইল ল'বলগীয়া হৈছিলে ন, তো সেইটো কাৰণে মানে ভইচ দিবলৈ মানে অকণমান দিগদাৰ হৈছিলে। তো সেইটো কাৰণে ভইচ অভাৰ দিছোঁ, তো কিবা ভুল হ'লে ক্ষমা কৰিব যাতে। আৰু ভিডিঅ'টো চাই থাকক, বহুত ভাল পাব। তো আমি পাওঁ হৈছোঁৱে আৰু ব'লক আমি আগবাঢ়ি যাওঁ আগলৈ। আমি জেগাটো বৰ্তমান পাই গ'লোহি, তো এতিয়া আপোনালোকক ব'লক ওপৰলৈ লৈ যাম। ইমান ধুনীয়াকৈ পেইণ্টিংবিলাক কৰিছে, তো আপোনালোকে দেখিছেই চাগে ভিডিঅ'টোত। তো আপোনালোকে নিশ্চয় আহিব ইয়ালৈ এবাৰ। ব্ৰহ্মপুত্ৰৰ চাৰিওকাষে ছাইডত ব্ৰহ্মপুত্ৰ গোটেই, তো কিমান এটা ধুনীয়া পৰিৱেশ এবাৰ ভাবি চাওক। আৰু এই দেৱালয়খনৰ নাম টিংগেশ্বৰ দেৱালয় হয়। জেগাখনৰ বিষয়ে ক'বলৈ মানে ইমানো মোৰ সাহস হোৱা নাই যিহেতু বান ৰজাৰ জেগা বুলি জানো যিহেতু, আৰু ইয়াত শিৱ বাবাৰ খোজো পোৱা যায়। তো আপোনালোকক দেখাম বাৰু খোজটো অকণমান পিছতে, ভিডিঅ'টোত আহি আছে। তথাপিও আপোনালোকে কিছুমান শ্বৰ্টছ লৈছোঁ, তো সেই শ্বৰ্টছবোৰ চাবলৈকে আপোনালোকে যত্ন কৰক, কেনেকুৱা পাইছে জনাব। আৰু এইজন বৰ্তাজন যিজনক নীলিমদাই বহুত ধুনীয়াকৈ আঁকিছে, দেখাম বাৰু অকণমান পিছতে, ভিডিঅ'টোত আছে। তো আপোনালোকে চাই থাকক। সঁচাকৈ ছবিবোৰ বহুত ধুনীয়াকৈ বনাইছে।
আৰু বহুত আছে দেখাই আছো আপোনালোকক বলকচোন আকৌ আগবাঢ়ি যাওঁ আগলৈ এবোৰ কি কৰি আছিলোঁ নিজেও গম নাপাওঁ তোমালোকে ভিডিঅ'টো এনজয় কৰি থাকক ধুনীয়াকৈ প্ৰতিখন ছবি ইমান ধুনীয়াকৈ বনাইছে চাই থাকিলে চাই থাকিবৰ মন যায় অশেষ ধন্যবাদ নীলিম দাহঁতৰ নিচিনা আৰ্টিষ্টলৈ আৰু বহুত তেজপুৰৰ বহুত দাদাহঁত বা ভাইটিহঁত আছে তো তেওঁলোকক বহুত বহুত ধন্যবাদ এতিয়া আমি গৈ আছোঁ আচল শিৱসাগৰ খোজটো চাবলৈ তো বলক মোৰ লগতে আপোনালোকো গৈ থাকক আৰু ভিডিঅ'টোও এনজয় কৰি থাকক ভাল লাগিলে লাইক এটা এটা কৰি দিব ছবি এইখিনি জেগাতে শিৱসাগৰ সোঁ ভৰি কোচটো পোৱা যায় তো সেইটো আপোনালোকে দেখাবলৈ চেষ্টা কৰিছোঁ যিহেতু বহুত আন্ধাৰ মোবাইলৰ ফ্লেছ মাৰি দেখাবলগীয়া হৈছে আপোনালোকে যিহেতু দেখিছে আৰু জেগা চাওক না হোৱাট এ প্লেচ আপোনালোকে আহিবই কিন্তু ইয়ালৈ দেই তেজপুৰৰ এই জেগাটোলৈ আপোনালোকে নিশ্চয় আহিব এইটো ফাৰ্ষ্ট ব্লগ হিচাপে কেনেকুৱা পাইছে আপোনালোকে জনাবচোন আৰু যদি ভাল পাইছে তেতিয়াহ'লে মোক ক'ব মই নেক্সট আৰু ভাল ভাল ব্লগ দিবলৈ চেষ্টা কৰিম আপোনালোকৰ মাজত ভিডিঅ'টো ইমানখিনি আছিলে তো আপোনালোকে কেনেকুৱা পালে জনাব তো আজি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো ৰুদ্ৰপদৰ পৰা ওলাই পেলাই আৰু এটা জেগাত আহিছিলোঁ গৰদল বুলি তো নেক্সট মই ইয়াত আহি পেলাই ভিডিঅ' বনাম তো আপোনালোকক জাষ্ট আজি এটা চেম্পল দেখাম 360 ভিউৰ তো আপোনালোকে এনজয় কৰকচোন